गाइज वेलकम टू माय चैनल। आज गाड़ी पर भिडिओ आरम्भ कर दिसो। आज एफाले जाबले उलाइसो, बिशेष ठाइले जाबले उलाइसो आरो आपनालोकको लै जाउ। तात अकनमान अकनमान भिडिओ करिम आपनालोकर कारणे। साइ थाकौ भिडिओटो, आखा करू आपनालोकर साइ ভাল লাগিব। एफाले आमार जिलमिल आउ एदि हाय करिया हाय। आमी फुफु गइसु बिने ए बिने ए हाले कोन चिनि पाइसने बारो एतिया गई आसो आमी स्टुडिओ अभिमुखे। स्टुडिओटो आसलते आसे मानुहर घरते, माने दीर्घज्योति दत्त आपनालोकक मय आगले सिराकी कराय दिम। म्यूजिक परिचालक हय तेओ, तेओरे घरते स्टुडिओटो आसे आरो ताते गीतिर उन्मोचनर आजि उन्मोचन करा हबो। बोलक आपनालोकक देखुवाय थाकिम। मैं आज आसो सूर्यमणि कोर एजन उदीयमान गायक आमार हापेखाटी अंचलरे। तारे तेओ आज एटा नतुन गीत उन्मोचन करिसे, ताते आज आमाक माने मातिले, आमन्त्रण जनाले आरो तार कारणे बहुत भाल लागिसे। आज नतुन अभिज्ञता मोर माने मय आगते देखा नाय एनेकुआ, गतिके आज स्टुडिओले आहि तेओलोकर एखिनि हेरि करि भाल लागिसे आरो निउज एटाओ करिलु आज। সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ। আৰু আমাৰ লগত আজি ডি ৱাই বিহুৰাণীৰ চূড়ান্ত পৰ্যায়লৈকে যোৱা গীতিমণি বৰগোহাঁই আছে, আপোনালোকে নিশ্চয় চিনি পায় তেওঁ। তেওঁৰ লগতো দুআষাৰমান কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমতে আপোনালোকক ষ্টুডিঅ'তে দেখুৱাই দিছোঁ আৰু সূৰ্যমণি কোৰৰ পৰাও দুআষাৰমান জানিবলৈ চেষ্টা কৰিম তেওঁৰ মনৰ ভাৱ। বলক তেতিয়াহ'লে। नमस्कार, मैं सूर्यमणि कोर और आज एक नतुन गीत उन्मोचन कर गीत नाम तो कि कह दी गीत नाम सुंदर छरी और हेरी गीत तो अपना यूट्यूब दिखे अपलोड মানে হনি মিউজিক দিছো আৰু লগতে গীতিমণি ভণ্টিৰ গীত মানে চেনেলত দিম আৰু মোৰ চেনেলত দিম এছ এম কে মিউজিকেল। আপোনালোকে শুনিব কেনেকুৱা পালে লাইক কমেন্ট কৰিব সাবস্ক্রাইব কৰিব। লিংকটো কলো লিংকটো মই দি দিম ডেসক্রিপশন বক্সত লিংক কিটা দি দিম। তিনিটা চেনেলত দিব নহয়, আপোনালোকে ভাল পালে লাইক শেয়াৰ সাবস্ক্রাইব কৰিব। আৰু আপুনি কেতিয়াৰ পৰা সংগীতৰ জগতৰ লগত জড়িত হৈ আছে আমাক কওকচোন। मोर हल आज पाँच बस मान हल सौते इने स्कूल कलेज गीत गाइल बार कि मैं स्टुडिओ गीत गए पाँच बस मान से बाकी राइजे के पैसे नजानो ना आम खूब धुनिया लगे शुनी पे पाए गीत तो भिडिओ उपलब्ध हो भिडिओ इतना हुआ ना काम कर मानने गीत तो अपना बजेट कि लगे बजेट मानने इन्हें गीत तो 20 मान ऑडियो तो और भिडिओ सौ कि है लैस हाथ
আমার গায়িকার ওসলে আহি গলো নমস্কার গীতিমণি আপনালকে চিনি পায় এটা ইউটিউব চ্যানেল এটা আছে হয় কি বলি আছে চ্যানেলটো গীতিমণি বৰগোহাঁই বলি আছে আৰু তাই ডিওয়াই বিহুৰাণীৰ সুৰান্ত পৰ্যায়লৈকে যাবলৈ সক্ষম হৈছিলে আৰু মানে নিজি কিলো তাই মানে কি অসমবাখীৰ বৰম মানে বুতলিবলৈ সক্ষম হৈছিলে খুব ধুনীয়া নৃত্য কৰে আৰু লগতে এতিয়া এই গীতটো যে গাইছে আৰু প্ৰথম নেকি তোমাৰ হয় আগতে কিন্তু মই আধুনিক সং এটা কৰিছো আদিবাসী ফার্স্ট টাইম তোমাক শুভেচ্ছা জনালো তোমাৰ সংগীত জীৱন আৰু মানে কি কম নৃত্য কৰা তুমি শৈক্ষিক জীৱনৰ কাৰণে শুভেচ্ছা জনালো ধন্যবাদ আমাৰ চৰাইদেউ মানে অঞ্চলৰ এজন কি বুলি কওঁ মিউজিক ডাইৰেক্টৰ হয় নাই মিউজিক পৰিচালক তেওঁ বহুতকেইটা মিউজিক কৰিছে তেওঁৰ পৰা এইফালে চাই দিব অকণমান হাই হেল্ল' কিবা এটা কৈ দিব হাই নামটো কৈ দিওঁ নমস্কাৰ মোৰ নাম দীৰ্ঘজ্যোতি দত্ত এই গীতটো আজি সুন্দৰ চৰি গীতটো আপুনি মিউজিক কৰিছে সকলোকে চাবলৈ কৈ দিব সেইটো ক'ম আৰু আমাক সূৰ্যমণি আৰু গীতিমণি ভণ্টিৰ এটা ধুনীয়া গীত সুন্দৰ চৰি আৰু গীতটো খুব ধুনীয়া হৈছে এটা ৰিদমিক ডান্স নামৰ গান হৈছে আৰু সকলোৱে উপভোগ কৰিব বুলি আশা ৰাখিলোঁ আৰু গীতটো ভাল লাগিলে সকলোৱে যেন লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি তেওঁলোকক এই সংগীত যাত্ৰাত আগবাঢ়ি যোৱাত সহায় কৰে যেন আৰু আমাৰ গীতিকাৰ ওচৰলৈ আহিছোঁ এবাৰ চুমু কি আছিল নামটো চুমু কৰ্মকাৰ চুমু কৰ্মকাৰ তেওঁ আৰু আৰু গীতটো লিখিছে নেকি আৰু এনেকৈ অলপ লিখি থোৱা আছে আৰু এনেকৈ হোৱা নাই আৰু এনেকৈ লিখি আৰু দি থাকিম আৰু হুঁচৰাও থাকিব লগত কাৰোবাৰ গীতিমণি ভণ্টি থাকিব আজি খুবেই ভাল লাগিছে আৰু মোৰ ইমান ভাল লাগিছে যাতে আৰু ঘৰত গৈ মানে ইমানে শুনিম বুলি ভাবিছোঁ ৰাতি আছোৱালৈকে শুনি থাকিম বুলি ভাবিছোঁ এতিয়া মই আছোঁ চি আই নিউজৰ কাৰ্যালয়ত মানে মই জানে আৰু মই নিউজ পঢ়োঁ আৰু আজি মানে এগ্ৰিমেণ্টখন চাইন কৰিবলৈ বুলি আহিছোঁ আৰু দেখুৱাই দিওঁ আপোনালোকক অলপ এফালে আমাৰ ইঞ্জিনিয়াৰসকল বহি আছে আমাৰ হেৰি গোটেইখিনি আমাৰ হাপে খাতিৰে চাহ হাপে খাতি চাৰিআলিৰে ন আৰু এফালে নমস্কাৰ মোৰ নাম শ্ৰী অভিজিত গগৈ এফালে আছে আমাৰ চব সেইফালৰে আমাৰ আজি আহিছো ইয়ালে এফালে এইটো ষ্টুডিঅ'টো কাম মানে কৰি আছে বহুত কৰিবলৈ আছে আৰম্ভ হৈছে নতুন নতুন চেনেল হয় কালি তাত সোণাৰীলৈ গৈছিলোঁ আপোনালোকক মই দেখুৱালোঁ আচলতে এটা নিউজ কৰিবৰ কাৰণে গৈছিলোঁ কৰিলোঁ নিউজটো প্ৰকাশো হ'ল ভাল লাগিছে এনেকৈ ইণ্টাৰভিউ টাইপত মই আগতে বিশেষকৈ নিউজ চেনেলৰ কাৰণে লোৱা নাই অকণমান ব্লগৰ কাৰণে অলপমান কিবা এটা ল'লে বেলেগ হয় আৰু নিউজ চেনেলৰ কাৰণে ল'লে অকণমান বেছি মানে বেলেগ হৈ যায় কথাটো সেইকাৰণে নতুন অভিজ্ঞতা আছিলে ভাল লাগিলে আৰু সেইটো কৰাৰ পাছত অকণমান কনফিডেণ্টো আহিলে আগলৈ আৰু কৰিবৰ কাৰণে ভাল লাগিলে যি হ'ল যিখিনি কৰিলোঁ আপোনালোকক দেখুৱালোঁ আৰু লগতে মোৰ চাকৰি বুলিয়ে কৈছোঁ আৰু মানে নিউজ ৰিডাৰ কামটো সেইটো কাৰণে এগ্ৰিমেণ্টো কৰিলোঁগৈ গৈ পেলাই অফিচত গৈ গোটেইখিনি কাম হৈ গ'ল আৰু কালি আহি পাওঁতে মোৰ অকণমান দেৰি হ'ল মানে 5:30 বাজিলে এনেও আমাৰ যোৱা দেৰি বাৰু আমি 2:30 বজাত গৈছিলোঁহে অনুষ্ঠানটো দেৰিকৈ আছিলে সেইকাৰণে দেৰিকৈ গৈছিলোঁ আৰু কালি অহাৰ পিছত সেইকাৰণে আৰু ভিডিঅ' ৰেকৰ্ডিং নকৰিলোঁ মন নগ'লে আচলতে এনেই ক'ৰবালৈ গ'লে অকণমান ভাগৰুৱা হোৱা নিচিনা লাগি যায় যে সেইকাৰণে কৰিবলৈ মন নগ'লে আজি বোলো ফ্ৰেছ হৈ পেলাই কৰিম একেবাৰে এতিয়া দুপৰীয়া সময় হৈছে দুপৰীয়া মানে আজি হাজবেণ্ড গ'ল স্কুললৈ আৰু ভাত পানীও খোৱা হ'ল আমাৰ এতিয়া পিছবেলাৰ কাৰণে কিবা এটা বনাব লাগিব আজি আপোনালোকক এটা কথা কওঁ বুলি ভাবিছোঁ
একদম মনৰ কথা এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰো বুলি ভাবিছো। আসলতে মোৰ এনেকুৱা এটা ইচ্ছাৰ কথা যেটো মনত এতিয়াও ৰৈ গল এটা সপোনৰ দৰে, বহুত মন যায় যেটো মোৰ কৰিবলৈ। আসলতে কি বুলি কম, মোৰ মন যায় এজনী, আসলে যদি মই কওঁ এতিয়া সপোনটোৰ কথা তেতিয়াহ'লে আপোনালোকে হয়তো ভাবিব কি অদ্ভুত কথা কৈছো, কি এইটো ইচ্ছা এনেকৈ বুলি ভাবিব পাৰে আপোনালোকে। কিন্তু আসলতে মোৰ সঁচাকৈ মন যায় যে এটা ধুনীয়া মেকআপ লৈ পেলাই, এটা ধুনীয়া মেকআপ লৈ এযোৰ ধুনীয়া কাপোৰ পিন্ধি ব্ৰাইডৰ ৰূপত, মানে এজনী কইনাৰ গেটআপত নিজকে চাবলৈ মন যায় ধুনীয়াকৈ। আসলতে হয়তো আপোনালোকৰ বৰ আচৰিত যেন লাগিব পাৰে কথাটো, কাৰণ বিয়া হোৱা ইমান বছৰ হৈ গ'ল আৰু এতিয়া দুটা ল'ৰা ছোৱালীৰ মাকো হ'লো, এতিয়াওনো এইবোৰ কথা মন যায়নে? আপোনালোকৰ মানে প্ৰাসংগিক অপ্ৰাসংগিক যেন লাগিব পাৰে কথাটো এতিয়াৰ সময়ত, কিন্তু হয় মন যায় কি কৰিম, কাৰণ মই মানে যেতিয়া বিয়া হ'লো সেইখিনি সময়ত এইটো ইচ্ছা পূৰণ নহ'ল। হয়তো প্ৰত্যেকজনী ছোৱালীৰে এইটো এটা সপোন থাকে নিজৰ বিয়াৰ দিনা নিজকে ধুনীয়াকৈ চোৱাটো, এটা ধুনীয়া মেকআপৰ সৈতে, এযোৰ ধুনীয়া কাপোৰৰ সৈতে, আ অলংকাৰ পিন্ধি, মানে সেইটো ফিলিংছটোৱে বেলেগ হয় নহয় জানো? মই সেইবোৰ একোৱেই অনুভৱ কৰিবলৈ নাপালোঁ। আপোনালোকে জানেই মোৰ কেনেকৈ বিয়া হৈছিলে, আপোনালোকক মই ডিটেইলছত কৈছোঁ। সেইটো কাৰণে সেইবোৰ সপোন পূৰ নহ'ল, সপোন সপোন হৈ ৰ'ল। তথাপি কেতিয়াবা মন যায়, এতিয়াতো আকৌ কইনা হ'বলৈ মন নাযায়, কিন্তু মানে তেনেকুৱা গেটআপত নিজকে ৰেডি কৰিবলৈ কেতিয়াবা খুব মন যায়, নিজকে চাবলৈ মন যায় আচলতে। কিন্তু মন যায় আৰু, কিন্তু একো নাই, চব বস্তুটো মানুহৰ ইচ্ছামতে নহয় নহয় জানো? যিটো যেনেকৈ হ'বলৈ থাকে তেনেকৈয়ে হয়, ভগৱানৰ ইচ্ছাৰ ওপৰত আমি একো কৰিব নোৱাৰোঁ। আৰু মন যোৱাবোৰ থাকেই, কিন্তু চব মানে বাস্তৱত হোৱাটো পচিবল নহয়, সেইকাৰণে ইমানকৈ নাভাবোঁ। কিন্তু হঠাতে কেতিয়াবা যেতিয়া ধুনীয়া ধুনীয়া ব্ৰাইডবোৰ দেখোঁ তেতিয়া মনলৈ আহে, মানে এই ভাল, মানে সুযোগ এটা হেৰুৱাই দিলোঁ এনেকুৱা নিচিনা লাগে। কেতিয়াবা বহুত বেছি মন যায় তেনেকুৱাকৈ নিজকে চাবলৈ সেইটো ৰূপত। একো নাই, আপোনালোকক জাষ্ট কথাটো ক'লোঁ, কোনেও ভুলকৈ নুবুজিব বা বেয়া কমেণ্ট নকৰিব প্লিজ। মোৰ আচলতে মনত সেইটো এটা ইচ্ছা, সৰু এটা ইচ্ছা, মনত লুকাই থকা এটা ইচ্ছা, সপোন, সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। কাৰণ ভালে বেয়া আপোনালোকৰ লগত প্ৰতিটো কথাই মই শ্বেয়াৰ কৰোঁ আগৰে পৰাই। এতিয়া আপোনালোক মোৰ এটা পৰিয়ালৰ দৰে হৈ পৰিছে, ইমান সুন্দৰ সুন্দৰ কমেণ্ট দিয়ে আপোনালোকে, মানে কি ক'ম, আপোনালোকক কেনেকৈ ধন্যবাদ জনাম। কেতিয়াবা কেতিয়াবা থাকি যায় কিছুমান সকলোৰে মানে কমেণ্টৰ ৰিপ্লাই দিয়া নহয়গৈ, মই যিমান পাৰোঁ চেষ্টা কৰোঁ, কিন্তু ব্যস্ততাৰ কাৰণে আচলতে নহয়গৈ, বহুত বেছি কমেণ্ট আহে আৰু মোৰ ঢেৰ কথা নহয়, আপোনালোকে জানেই মই সাংসাৰিক কিছুমান দায়িত্ব থাকে, ল'ৰা ছোৱালীকেইটা আছে, আৰু লগতে মই আজিকালি যিহেতু নিউজো পঢ়োঁ সেইকাৰণে বহুত কাম বাঢ়ি যায়, সেয়েহে কেতিয়াবা কেতিয়াবা কমেণ্টবোৰৰ ৰিপ্লাই দিবলৈ থাকি যায়। কিন্তু তথাপি মই লাইক বা হাৰ্ট শ্বেপ এটা দিবলৈ চেষ্টা কৰোঁ, আৰু যিমান পাৰোঁ সিমান মই ধন্যবাদ এটা দিবলৈ চেষ্টা কৰোঁ। আৰু কেতিয়াবা থাকি গ'লেও আপোনালোকে বেয়া চেয়া নাপাব, আপোনালোকক মই বহুত বেছি ভাল পাওঁ আৰু আপোনালোকৰ মৰমৰ কাৰণে ইমানখিনি পাবলৈ সক্ষম হৈছোঁ। আগলৈও আৰু আগুৱাই যাব বিচাৰোঁ আপোনালোকৰ আশীৰ্বাদত। তেতিয়াহ'লে আপোনালোকক ঢেৰ কথা ক'লোঁ, কিজানি কথা কৈ কৈ একদম আমনি লগাই দিলোঁ নহয়নে? কেতিয়াবা কেতিয়াবা মনৰ কথা শ্বেয়াৰ কৰিবলৈ মন যায় কাৰোবাৰ আগত, মনটো পাতল পাতল লাগে আচলতে কথাবোৰ কৈ দিলে। এতিয়া মই আজি দুপৰীয়া সময়ত খাবৰ কাৰণে চাওমিন অকণমান বনাম বুলি ভাবিছোঁ। সদায় সদায় ভাত খাবলৈ মন নাযায়, সেইকাৰণে আজি অকণমান চেঞ্জ এটা কৰি চাওমিনকে বনাওঁ বুলি ভাবিছোঁ। আৰু আগতে আপোনালোকৰ লগত চাওমিনৰ ৰেচিপি শ্বেয়াৰ কৰিছোঁৱেই, সকলোৱে বনাব জানেই, একেটা ৰেচিপিকে কিন্তু কি শ্বেয়াৰ কৰি থাকিম সেইকাৰণে শ্বেয়াৰ নকৰোঁ। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ। আপোনালোকে কেনেকুৱা পালে মোৰ মানে নতুন অভিজ্ঞতা, বা ভিডিঅ'টো বহুত বেছি দীঘল নহ'লে বাৰু, কিন্তু তথাপি এফালে গৈছিলোঁ যেতিয়া নিউজ এটা কৰিবলৈ গৈছিলোঁ, আৰু লগতে অফিচটোলৈও গৈছিলোঁ প্ৰথম, মই কাম পঢ়ি থকা, নিউজ পঢ়ি থকা যিটো অফিচ সেই তালে, গতিকে আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পালে। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আমি ইমানতে শেষ কৰোঁ। যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো যিসকলে কিন্তু ছাবস্ক্ৰাইব নাই কৰা সেইসকলে প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকে যদি ভিডিঅ'বোৰ চাই মোৰ ভাল পায় তেতিয়াহ'লে লগৰ ফ্ৰেণ্ডসকলৰ লগত বা ঘৰৰ মানুহৰ লগত শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ক'ব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ত। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।